Namaskar, Duta Hongbadar Hoyte Studio Mapapuri. Humbare Rajor Boni Basnor Din Kukonar Hombhavana. Bioli Hongbad Meljuke near Basanayoke, Maharashtra, Bidhan Hobanir Basnor, Logote Kukona Kurbo Pare, Homer Pasta, Homostir, Uponir Basnor Din. Rajor Bihali, Samoguri, Bongaigao, Sidli, Aruthalai, Homostitobo, Uponir Basnor. Upanir Basanor, Tini Homostir, Babe, BJP Party, Panel Prostut, Dililo Peron, Bihali, Samoguri, Arudhalai Homostir, Party Talika. Ahotahar Pitro, Upanir Basanor Din, Kukonar Hombhavana, near Basanor Din, Kukonar Pisote, Prokah Kurbo, Party Nam. Sabwar Jerai Gaot, Hongonopori Hudor, Solis Hongkok, Kendra Protestatibo, Dibrugor Zilar, Sabwar, Jerai Gaot, Pua, Robhati, Aroti, Arupotaka, Tulanor Pasote, Solis Hongkok, Kendra Protestatibo, Karjo Pusi, Aram Hoy. অনুসেতিয়ায় অগপ যোগদান করার সম্ভাবনা সোমবারে বিয়লির ভাগতে অগপ যোগদান করার সম্ভাবনা অগপর প্রতিষ্ঠা দিবসৰ দিনাই দলটো যোগ দিব পাৰে একালৰ আলফা সম্পাদক গৰাকী উপনিৰ্বাচনৰ বাবে হাজু বিজেপি ইতিমধ্যে বিজেপি মিত্রজোঁটৰ নিৰ্বাচনী কমিটিৰ বৈঠকত সিদলি সমষ্টি ইউপিপিএলৰ কাৰণে আৰু বঙাইগাঁও সমষ্টি এজিপি দিয়া হৈছে Samoguri, Tholai, আৰু বিহালি সমষ্টিত বিজেপি প্ৰাৰ্থী থাকিব বুলি মন্তব্য বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা Samoguri Homosti, Uponir Basano Chloe, Hahok Biruti, Biapok Torporota, Uponir Basnot, Pans, Quino Golor Bebotanot, BJP Agbari Assembly Montebo, Diploron John Hormat, Hokuru of Hilek Hongokori, Samoguri, BJP Party, Joy Hoboboli, Montebo, BJP, Neta, Koraki. It even is Samoguri Arambo Huse, Hahok Biruti, Adhar Hilas, Taponor, Rasniti, Samoguri Honkalogu, Otukita on Solot, Kibato, Adhar Hilas, Tapon Kurse. Hanghot Pratut Portale. Rise of Tupi Dibole, Adhar Hilas Tapon Kurusabli Montebo, Bithag Jitu Goswami. Guwahati Sikitsa Mohabidyalaya Hospital at Bhayankar Ghatona. GMCH test Dibole Goi Dhora Poril as on HIV positive look. Ema Purbeo Ekezon Luke, GMCH test this. GMCH Kuroka Kormik, Dehi Polayan Kurde, Korayatto Kora Hoy, Dujon Koi Lukok. GMCH Kuroka Kormie, Tezor Dalalok Dhora. এজনের দেহত এইচআইভি পজিটিভ ধরা পড়েছে আটকাধীন লোক দুজনের ভাষ্য অনুসরি ইউনিস আলী নামের এজন দালালে টেস্ট দিয়ার বাবে আনিছিল তেওঁলোকক ইউনিস আলীর হইতে হওয়া কথোপকথনত ইউনিস আলীয়ে জোনালী 3000 টাকা দিবলে মাতিছিল ইতিমধ্যে ইউনিস আলী নামের দালালজনের সন্ধানত আরক্ষী আর জিএমসিএইচ সুরক্ষাকর্মী অভিযান চলাইছে জিএমসিএইচত 2000 টাকাত টেস্ট বিক্রি করা হয় ধুবুরী মানকাসার বহু যুবকে জিএমসিএইচত টেস্ট বিক্রি করে গ্রেপ্তার হওয়া এটা দালালৰ নাম হৈছে লাল বাহাদুর শেখ লাল বাহাদুর শেখে কোৱা অনুসৰি ইউনিস আলিয়ে টেস্ট দিবলৈ অহা লোকক ব্লাড বেংকৰ সৈতে যোগাযোগ কৰি দিয়ে ঘটনা সন্দৰ্ভত ভঙাগৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰে জিএমসিএইচ কৰ্তৃপক্ষই মৰিগাঁওত পলাতক কয়দী মৃতদেহ উদ্ধাৰ আব্দুল ৰশিদ নামৰ কয়দীটোৰ মৃতদেহ উদ্ধাৰ লাহৰি ঘাটৰ দেৱাগুৰিৰ এখন বিলত উদ্ধাৰ মৃতদেহ আৰক্ষী অভিযানৰ উমান পাই বিলত জাপ দিছে আৰক্ষী বিলৰ পৰা উদ্ধাৰ কৰে আব্দুল ৰশিদৰ মৃতদেহ তিনদিন পূৰ্বে মৰিগাঁওৰ জেলৰ পৰা পলায়ন কৰিছিল আব্দুল ৰশিদ এতিয়া পলাতক হৈ আছে আনসারী কয়দী 28 মেত গ্ৰেপ্তাৰ হৈছিল আব্দুল ৰশিদ পক্সৰ গুছৰত গ্ৰেপ্তাৰ হৈছিল আব্দুল ৰশিদ দহমীৰ আনন্দ উল্লাহৰ মাজতে ডবকাৰ মডাৰটলি গাঁৱত ধৰহন কাণ্ডৰ ঘটনা পৰিতু ঘোষ নামৰ এজন 51 বছৰীয়া লোকৰ কামনাৰ বলি হল এটি 9 বছৰীয়া নাবালিকা ইতিমধ্যে স্থানীয় ৰাইজে লম্পট পৰিতু ঘোষক ধৰি উত্তম মধ্যম ফুটাই গটাই দিয়ে ডবকা আৰক্ষীক পূজাৰ বাবে নাবালিকা গৰাকীক মাকে বজাৰৰ দোকান দিছিল আৰু সন্ধিয়া পৰত উছৰ সুপৰিয়া হিচাপে পৰিতুখৰ হৈতে শিশুটিক মাকে ঘৰলৈ পঠিয়াই দিছিল ঘৰত যোৱাৰ পাছতে লম্পট পৰিতু ঘোষে শিশুটি লগত হত কার্য করার অভিযোগ আনিছে শিশুটিৰ মাতৃয়ে বাক্সা জঘন্য ঘটনা কুমুদ দাস নামৰ এটা লম্পতৰ কামনাৰ বলি হল এটি 7 বছৰৰ কন্যাটি ঘৰত কোনো নথকাৰ সুযোগ লৈ কন্যাটি ঘৰৰ পাছফালৰ পথাৰলৈ নি লম্পতটোৱে সংঘটিত কৰে ঘৃণনীয় কাণ্ড আছে কন্যাটি শিশুটিৰ আইতাকে সমগ্র ঘটনা প্ৰত্যক্ষ কৰাৰ পোহৰলৈ আহে ঘটনাটি শিশুটিৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত বাক্সা আৰক্ষীয়ে মুছলপুৰৰ সমীপৱৰ্তী কুৱেৰী চকৰ পৰা লম্পত কুমুদ দাসক গ্ৰেপ্তাৰ কৰে মৰিয়াবাৰী তাতক এজন চাইবাৰ অপৰাধী যিটো চাইবাৰ অপৰাধীটোৰ নাম প্ৰদীপ ৰবিদাস চাইবাৰ অপৰাধীটোৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বেংক পাছবুক মান কাৰ্ড আধাৰ কাৰ্ড আৰু কিবাটাও মোবাইল ফোন দহমী নিশা হোজাইত সংঘটিত হল মারপিটৰ ঘটনা হোজাইৰ নতুন বজাৰ স্থিত ভৱানী স্বিচত একাংশ লোকৰ সৈতে দোকানৰ মালিক আৰু কৰ্মচাৰীৰ মাজত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় জেলেপীৰ কেজি 400 টকা হোৱাৰ বাবে কাজিয়াৰ সূত্ৰপাত ঘটে গ্ৰাহক আৰু দোকানীৰ মাজত
Rongiar Tuhi Balat, Bua Aroki Bihai Klopatova, Gubebo Hyperat, Toka Hongro, Koribula Ahamutot, Rizer Hotpore, Nizoka Aroki Bihai Polisodia, Hikok, Montucolita, Rizet Hori, Pantir, Abotokorioka, Province of Montucolita, Pasot, Koya Aroki, Atokor Zurabato, drugs or birute solil, STF for Opisan, Opisanot, a contractor bra, Joptokora Huse, Bri, Sari Kuti Muller, Heroin, Consolista, Sabonor Bakosot, Horanisil, Heroin Kini. অভিযান কারি দলটো গ্রেপ্তার করে রণনজয় মণ্ডল নামৰ এটা হৰপৰাকাৰী ৰঙিয়া ৰেল ষ্টেচনত বিহত পৰিমাণৰ ড্ৰাগছ সহ এগৰাকী মহিলা আটক সেলচৰৰ পৰা ৰঙিয়া অভিমুখী ট্ৰেইনত ৰঙিয়া আৰক্ষী অভিযান চলাই আটক কৰে জয়নব খাতুন নামৰ মহিলা গৰাকী তেতিয়া মহিলা গৰাকীৰ পৰা 47 গ্ৰাম ড্ৰাগছ উঠা সৰাইদেউ জিলাৰ কুনাৰী যুৱকৰ মৃতদেহ উদ্ধাৰ হৈ সাঞ্চল্য কুনাৰী পৌৰসভাৰ অন্তৰ্গত 5 নং ৱাৰ্ডত পুলক ৰঞ্জন দে নামৰ যুৱকজনৰ মৃতদেহ উদ্ধাৰ বিজয় দশমীৰ দিনা দুপৰীয়াই ঘৰৰ পৰা ওলাই অহা যুৱকজনৰ মৃতদেহটো সোমবাৰে পুৱা উদ্ধাৰ হয় পুলক ৰঞ্জন দেৰ ঘৰৰ পৰা নাতি দূৰৈত উপস্থিত বৰ ফেক্টৰীৰ পাছফালে উদ্ধাৰ মৃতদেহটো কানৰ পৰা তেজ ওলাই থকা মৃতদেহটো ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে হত্যা নে আন কাৰণত যুৱকজনৰ মৃত্যু হ'ল সেয়া এতিয়াও ৰহস্যৰ ওপৰত উত্তৰ গাৰো পাহাৰৰ আদক গ্ৰেট খাদ্যত বিখক্ৰিয়াৰ ঘটনা সেনাগ্ৰেট ষ্টেডিয়ামত ফুটবল খেল চাবলৈ যোৱা স্থানীয় লোকসকলে সানা খোৱাৰ পিছতে খাদ্যৰ বিখক্ৰিয়া হয় আৰু 80 জনতকৈ অধিক লোক অসুস্থ হৈ পৰে অসুস্থ লোকসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় দুৰ্গা পূজাৰ সময়ত মহানগৰীত সংঘটিত হ'ল কেইবাটাও পথ দুৰ্ঘটনা নৱমী আৰু দশমীৰ দিনাখন গুৱাহাটীত সংঘটিত হ'ল 59টা পথ দুৰ্ঘটনা পূজাৰ সময়ত সংঘটিত হোৱা দুৰ্ঘটনাত এজন বাইক আৰোহীৰ মৃত্যু হৈছে গুৱাহাটীকে ধৰি পাৰ্শ্বৱৰ্তী এলেকাসমূহত সৰ্বমুঠ 120টা পথ দুৰ্ঘটনা সংঘটিত হয় এই দুৰ্ঘটনাত 112 গৰাকী লোক আহত হোৱাৰ লগতে 8 গৰাকী মহিলাও আহত হৈছে দুৰ্ঘটনাত পতিত 24 গৰাকী আহত লোক চিকিৎসাধীন হৈ আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতালত ডিব্ৰুগড়ত দুৰ্গা পূজাৰ সময়ত ৰাজপথত দেখিবলৈ পোৱা গ'ল একাংশ যুৱক যুৱতী প্ৰচণ্ড মাৰপিট পথত বগৰাই বগৰাই প্ৰহাৰ ডিব্ৰুগড়ৰ গ্ৰাহাম বজাৰৰ ৰাজপথত পূজা চলি থকা সময়ত সংঘটিত হৈছে এই ঘটনা গোলাঘাটৰ মেৰাপানীৰ বাল্য বিবাহৰ গোচৰত এজনক আটক মেৰাপানী চাৰি নং লক্ষীপুৰ গাঁৱৰ পৰা আকাশ দাস নামৰ এজনক আটক বাল্য বিবাহৰ লগত জড়িত আকাশ দাসক গোলাঘাট জেল হাজোতলৈ প্ৰেৰণ কৰা হৈছে মলিগড় শংকৰ বৰুৱা সেতু দুৰ্ঘটনা দলঙৰ পৰা ধনশ্ৰী নদীত জাপ দিলে এজন যুৱকে যুৱকজনক বচাবলৈ পত্নীও নদীত দিলে জাপ যুৱকজনৰ পত্নী সন্ধ্যা মোৰাক উদ্ধাৰ কৰা হয় যদিও বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই শিৱা মোৰা ঘটনাস্থলীত আৰক্ষী আৰু এছ ডি আৰ এফ এন ডি আৰ এফে অভিযান চলাইছে 17 অক্টোবৰত হাৰিয়ানাৰ মুখ্যমন্ত্ৰী ৰূপে পুনৰ শপত গ্ৰহণ কৰিব নায়াব সিং সৈনীয়ে শপত গ্ৰহণৰ পূৰ্বে নায়াব সিং সৈনীৰ অসম ভ্ৰমণ সোমবাৰে মা কামাখ্যাৰ আশীৰ্বাদ ল'লে বিজেপি নেতাগৰাকীয়ে উপ নিৰ্বাচনৰ বাবে বিজেপিৰ ৰাজ্যিক নিৰ্বাচনী কমিটিলৈ প্ৰেৰণ কৰা তিনিজনীয়া পেনেলত নাম নাই প্ৰাৰ্থিত্ব প্ৰত্যাশী জয়ন্ত বৰাৰ টিকটৰ আশাত বিজেপিত যোগদান কৰা জয়ন্ত বৰাৰ নাম পেনেলৰ পৰা কথা যোৱাৰ পিছতে দল ত্যাগৰ যুঁজা চলাইছে এতিয়া নেতাগৰাকীয়ে কংগ্ৰেছ দলৰ নেতৃত্বই বিজেপি নেতা জয়ন্ত বৰাক দলীয় প্ৰাৰ্থিত্ব প্ৰদানৰ ইংগিত দিয়াৰ খবৰ এতিয়া চৰ্চাত আছে জয়ন্ত বৰাই যোগাযোগ কৰিছে কংগ্ৰেছৰ দলৰ শীৰ্ষ নেতাৰ সৈতে ইফালে জয়ন্ত বৰাৰ কংগ্ৰেছ যোগদানত বিৰোধিতা কৰিছে বিহালীৰ 17খনকৈ মণ্ডল কংগ্ৰেছে হাৰিয়ানা প্ৰভাৰী ফণীন্দ্ৰ নাথ শৰ্মাৰ ধাৰাপুৰ খানামুখস্থিত ঘৰত উপস্থিত হয় হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়াব সিং সৈনী হাৰিয়ানাত বিজেপিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ বাবে ফণীন্দ্ৰ নাথ শৰ্মাক ধন্যবাদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো প্ৰশংসা কৰে হাৰিয়ানা মুখ্যমন্ত্ৰী নায়াব সিং সৈনীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হাৰিয়ানাৰ পাঁচ সমষ্টিত চলাইছিল নিৰ্বাচনী প্ৰচাৰ ধাৰাপুৰৰ ফণীন্দ্ৰ নাথ শৰ্মাৰ ঘৰৰ পৰা পোনে পোনে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী বৰঝাৰ বিমানবন্দৰলৈ ৰাওনা হয় বঙাইগাঁৱত অসম গণ পৰিষদৰ প্ৰতিষ্ঠা দিৱস পালন সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰীয়ে কেক কাটি উদযাপন কৰিলে জাতীয় দলটোৰ প্ৰতিষ্ঠা দিৱস বীৰঝৰা পাব্লিক লাইব্ৰেৰীৰ অসম গণ পৰিষদৰ প্ৰতিষ্ঠা দিৱস আয়োজন কৰা হয় বঙাইগাঁৱত অগপৰ 40 সংখ্যক প্ৰতিষ্ঠা দিৱস অগপ দলৰ বঙাইগাঁও জিলা সমিতিৰ উদ্যোগত আয়োজিত প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত নাই জিলা সভাপতি বিজয় সিংহ ভাৰপ্ৰাপ্ত জিলা সভাপতিয়ে উত্তোলন কৰিলে পতাকা বঙাইগাঁও উপ নিৰ্বাচনত মিত্ৰজোঁটৰ হৈ অগপ দলৰ দীপ্তিময়ী চৌধুৰীৰ নাম প্ৰায় চূড়ান্ত হয় এনে সময়তে দলীয় প্ৰাৰ্থিত্বক লৈ দলীয় ভিৰৰ ভিতৰ চৰাত আভ্যন্তৰীণ সংঘাতৰ সৃষ্টি হৈছে উক্ত সংঘাতৰে বহিঃপ্ৰকাশ ঘটিল দলৰ প্ৰতিষ্ঠা দিৱসক বোকাখাটত অসম গণ পৰিষদৰ 40 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন
সোমবারে পোৱা দলৰ পতাকা উত্তোলনেৰে আৰম্ভ হয় প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী এই অনুষ্ঠানত অগপৰ সভাপতি জগতচন্দ্ৰ কলিতাৰ লগতে সমষ্টিৰ বিষয়ববীয়াসকল উপস্থিত থাকে ৰাজ্যত পুনৰ বাঢ়িল পেট্ৰলৰ দাম প্ৰতি লিটাৰ পেট্ৰলত 1 টকা 1 পইচাকৈ বৃদ্ধি গুৱাহাটীত সোমবারে প্ৰতি লিটাৰ পেট্ৰলৰ দাম 98 টকা 15 পইচাকৈ বৃদ্ধি মাস দেখাৰ পৰা কাৰ্যকৰী হল নতুন নিৰিখ ৰাজ্যিক কৰ বৃদ্ধি কৰি পেট্ৰলৰ দাম বৃদ্ধি চৰকাৰৰ হাৰদীয় দুৰ্গোৎসৱৰ আনন্দ উৎসাহৰ মাজতে বাঢ়িল পেট্ৰলৰ দাম শিৱসাগৰ প্ৰতি লিটাৰ পেট্ৰলৰ দাম 1 টকা 23 পইচাকৈ বৃদ্ধি হৈছে ইয়াৰ পৰিপ্ৰেক্ষিতত শিৱসাগৰৰ প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য হৈছে গৈ 99 টকা 23 পইচা জাবৰ বৰহুলা পেট্ৰলৰ নাটনি বৰহুলাৰ কোনো এখন পেট্ৰল পাম্পত উপলব্ধ নাই পেট্ৰল পেট্ৰলৰ বৰ্ধিত মূল্যৰ বাবে উপলব্ধ নাই পেট্ৰল কলা ব্যৱসায়ীয়ে এই সুযোগ গ্ৰহণ কৰি বাহন চালকৰ পৰা প্ৰতি লিটাৰত 20 টকা পৰ্যন্ত অতিৰিক্ত ধন সংগ্ৰহ কৰিছে বিজয় দশমীৰ নিশা কাজিৰঙাৰ বসাগাঁৱত ভয়ংকৰ দুৰ্ঘটনা পথৰ কাষত থকা গছত তীব্ৰ বেগে খুন্দিয়ালে এখন টাটা মেজিক বাহনে ঘটনাস্থলীত মৃত্যু হয় দুজনকৈ লোকৰ আহত হৈছে দিব্যজ্যোতি ভৰালী নামৰ যোৰহাট পুলিবৰৰ যুৱকজন গহপুৰৰ গোপালপুৰত পথ দুৰ্ঘটনা ৰাষ্ট্ৰীয় ঘাইপথৰ দ গাঁতত পৰি গুৰুতৰভাৱে আহত হয় দুই বাইক আৰোহী লখিমপুৰ জিলাৰ লালুকৰ পৰা নগাঁৱলৈ বুলি বাইকেৰে আহি থকা অৱস্থাত সংঘটিত হয় দুৰ্ঘটনাটো আহত দুয়োকে গহপুৰ কনকলতা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে দুধনৈত দুটাকৈ পৃথক পথ দুৰ্ঘটনা দেওবাৰে নিশা দুধনৈৰ পৰা খাৰা চকলপাৰাত এখন তীব্ৰবেগী বাহনে মহতিয়ালে বাইক আৰোহীক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত বিজয় পুত্ৰধৰ নামৰ লোকজনক চিকিৎসালয়লৈ নি থকাৰ পথতে মৃত্যু হয় আনহাতে দুধনৈ চকলপাৰাত সংঘটিত হয় আন এক দুৰ্ঘটনা এখন তীব্ৰবেগী ছুইফ্ট ডিজায়াৰ বাহনে মহতিয়ালে ই ৰিক্সাত এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় ই ৰিক্সাখনত থকা আৰোহী মীনাক্ষী বড়ো আৰু চন্দামিতা বসুমতাৰী নামৰ এটি শিশু বঙাইগাঁৱৰ বৈতামাৰী আদৰ্শ চিকিৎসালয় চৰকাৰী আৱাসত মৃতদেহ উদ্ধাৰ মৃতদেহটো স্বাস্থ্য বিভাগৰ কৰ্মচাৰী হেমচন্দ্ৰ চৰকাৰৰ দেওবাৰে নিশা হেমচন্দ্ৰ চৰকাৰৰ পৰিয়ালৰ লোকে পূজা চাবলৈ যোৱাৰ সময়তে অকলে আছিল চৰকাৰী আৱাসত বৰহমপুৰৰ 1 নং ভোগৰ গাঁৱত চুৰ কৰি ধৰা পৰিল 5 জন যুৱক গাঁওখনৰ নৱনিৰ্মিত চিকিৎসালয়খনৰ সামগ্ৰী চুৰ কৰিছিল চোৰকেইটা গাঁওখনৰ নৱনিৰ্মিত চিকিৎসালয়খনৰ সামগ্ৰী চুৰ কৰিছিল দুটা চোৰকেইটা চিকিৎসালয়খনত শ্ৰমিক হিচাপে কৰ্মৰত আছিল এই চোৰকেইটা গোলাঘাটৰ বাটা পইণ্টত দেৱী বিসৰ্জনৰ পাছতে সংঘটিত হল মাৰপিটৰ ঘটনা ৰাজপথত এজন যুৱকক বেয়াকৈ প্ৰহাৰ কৰিলে একাংশ লোকে এখন অস্থায়ী ফাষ্টফুডৰ দোকানত মহিলাক অভব্য আচৰণ কৰাৰ অভিযোগত যুৱকজনক প্ৰহাৰ কৰা হয় চুতীয়া জনগোষ্ঠীৰ জনগোষ্ঠীকৰণক লৈ শিৱসাগৰৰ প্ৰতিবাদ শিৱসাগৰ নগৰৰ দৌলমুখ চাৰিআলিত সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ শীঘ্ৰে চুতীয়া জনগোষ্ঠীৰ জনগোষ্ঠীয় মৰ্যাদা প্ৰদানৰ দাবী সংগঠনটো শিৱসাগৰত উজনি অসম মুছলিম কল্যাণ পৰিষদৰ প্ৰতিবাদ মিচিং স্বায়ত্তশাসিত পৰিষদত অনা মিচিং গাঁও অন্তৰ্ভুক্ত কৰা বুলি অভিযোগ তুলি শিৱসাগৰ দৌলমুখ চাৰিআলিত 2 শতাধিক অনা মিচিং ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰে গোলাঘাট নগৰৰ জনজাতিকৰণৰ দাবীত চুতীয়া ছাত্ৰ সন্থাৰ প্ৰতিবাদ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে চুতীয়া জনগোষ্ঠীকে ধৰি 6 জনগোষ্ঠীক জনজাতিকৰণ দিয়াৰ নামত কৰি অহা প্ৰতাৰণাৰ বাবে সংগঠনটোৱে প্ৰতিবাদ সাব্যস্ত কৰে ধেমাজিত অসম জাতীয়তাবাদী যুৱ পৰিষদৰ ধেমাজি জিলা সমিতিৰ তীব্ৰ প্ৰতিবাদ মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান আঁচনি বন্ধ কৰি যোগ্য হিতাধিকাৰীক নিৰ্বাচিত কৰাৰ দাবীত সোমবাৰে জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত সংগঠনটোৱে সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ ধৰ্মনগৰৰ উপতাখালীৰ গাঁৱতে চিকিৎসক আৰু স্বাস্থ্যকৰ্মী নিযুক্তিৰ দাবীত ৰাষ্ট্ৰীয় ঘাইপথত পথ অৱৰোধ দীৰ্ঘদিন ধৰি অঞ্চলটোত চিকিৎসক আৰু স্বাস্থ্যকৰ্মী উভয়ৰে অনুপস্থিতিৰ বাবে গাঁওখন অত্যাৱশ্যকীয় স্বাস্থ্যসেৱাৰ পৰা বঞ্চিত হৈ আহিছে অৰুণাচল প্ৰদেশত দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে মুকলি কৰিলে গুৰুত্বপূৰ্ণ প্ৰকল্প আৰু হেলিপেড দেশৰ প্ৰতিৰক্ষা মন্ত্ৰীয়ে সীমান্ত পথ নিৰ্মাণকাৰী সংস্থাই নিৰ্মাণ কৰা 75টা বৃহৎ আন্তঃগাঁথনি প্ৰকল্প দেশৰ বাবে উৎসৰ্গা কৰে অৰুণাচল প্ৰদেশৰ পথসমূহৰ লগতে হিমালয়ৰ মুঠ 18টা প্ৰকল্পৰ উদ্বোধন কৰে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে অৰুণাচল প্ৰদেশৰ ভাৰত চীন সীমান্তৱৰ্তী এলেকা অতি দুৰ্গম অঞ্চলত যোগাযোগ ব্যৱস্থা সুগম কৰিবৰ বাবে আৰু স্থানীয় লোকৰ যাতায়াতৰ বাবে উপযোগী কৰি তোলা হৈছে এই পথকেইটা প্ৰতিৰক্ষা মন্ত্ৰী সিঙে একে অনুষ্ঠানতে পশ্চিম অৰুণাচল প্ৰদেশৰ পশ্চিম কামেং জিলাৰ টেঙা অঞ্চলত এখন হেলিপেড মুকলি কৰে পশ্চিম কামেং জিলাৰ টেঙা অঞ্চলত দেশৰ সেনাৰ লগতে স্থানীয় লোকৰ বাবে হেলিপেডখনে জৰুৰীকালীন সময়ত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে 31 নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু উত্তৰ গুৱাহাটী সংযোগী পথৰ দুৰৱস্থা জৰাজীৰ্ণ পথছোৱা কলবাৰী চাৰিআলিত পানী জমা হৈ পুখুৰী সদৃশ হৈ পৰিছে পথৰ দুৰৱস্থাৰ বাবে কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছে ইমানৰ পিছতো গা লৰা নাই লোকনিৰ্মাণ বিভাগৰ
ধুবুৰী তামাৰ হাতত গংগাধৰ নৈ খুটিয়ে বিপদ মাতিছে ভৃতিংগাৰ কুটি বজাৰলৈ সমান্তৰালভাৱে বিপদ মাতিছে তামাৰ হাত ভৃতিংগাৰ কুটি সংযোগী পকী পথলৈ গাৰুপাৰা ভৃতিংগাৰ কুটি আৰু সগুনচৰা গাঁৱৰ মাজেদি বৈজ খুটিয়ে সৃষ্টি কৰিছে প্ৰবল গৰা খহনীয়া খহনীয়া প্ৰতিৰোধৰ বাবে স্থানীয় ৰাইজে গাঁঠিৰ ধন খৰচ কৰি খহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা কৰিছে এই খুটিটোৱে ইতিমধ্যে হাজাৰ হাজাৰ বিঘা খেতি পথাৰ বালি পেলাই নষ্ট কৰাৰ উপৰিও বজাৰ আৰু পথলৈ ভাবুকি সৃষ্টি কৰাত আতংকত ভুগিছে এতিয়া স্থানীয় ৰাইজে শিৱসাগৰত অবৈধ মদৰ ঘাটি উৎখাত সদৰ থানাৰ সমীপত থকা অবৈধ মদৰ ঘাটি উচ্ছেদ আৰক্ষী পিকু ৰহমান নামৰ লোকজনৰ বিৰুদ্ধে অবৈধ মদৰ বেহা চলাই অহাৰ অভিযোগ অবৈধ মদৰ ঘাটিৰ পৰা বৃহৎ পৰিমাণৰ সুৰা জব্দ কৰে আৰক্ষীয়ে বিদ্যুৎ বিভাগৰ মৰণ ফল ওদালগুৰি শোণিতপুৰ সীমান্তৱৰ্তী ধূপাগুৰিত বাঁহৰ খুঁটাৰে ধাননি পথৰৰ মাজেৰে পাৰ হৈছে বৈদ্যুতিক তাঁৰ এই বৈদ্যুতিক তাঁৰত লাগি 11 অক্টোবৰত প্ৰাণ গৈছিল শিশু সহমাতৃ মাজবাট বিদ্যুৎ উপসংমণ্ডলৰ চৰম হেমাহিৰ ফলত এনেদৰেই ধাননি পথাৰত পৰি ৰোৱা তাঁৰসমূহ এতিয়া স্থানীয় জনতাৰ বাবে হৈ পৰিছে বিপদ ঘণ্টা প্ৰায় দুবছৰ ধৰি স্থানীয় ৰাইজে এইসমূহত মাজবাট বিদ্যুৎ উপসংমণ্ডলৰ তাঁত বাতি কৰিছে পৰ্যটকৰ বাবে মুকলি হল পবিতৰা অভয়াৰণ্য এশিঙীয়া গড়ৰ ৰম্যভূমি পবিতৰাত উখল মাখল পৰিৱেশ পৰ্যটকৰ বাবে 20খন জীপ চাফাৰী আৰু 13টাকৈ বিভাগীয় হাতী চাফাৰী সাজু সোমবাৰে বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী মুকলি কৰিলে অভয়াৰণ্যখন নুমলীগড়ত বন্য সংস্থিত ৰাস পুনৰীয়া হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিলে কেইবাটাও পৰিয়ালৰ বাসগৃহ মৰঙীৰ দৈগ্ৰুং মিৰিপথাৰ অঞ্চলত হাতীৰ জাকে ভাঙি তহিলং কৰে 4টাকৈ পৰিয়ালৰ বাসগৃহ ওদালগুৰি জিলাৰ 1নং ভোলাটাৰত বন্যহস্তীৰ ট্ৰাক দেওবাৰে নিশা ভোলাটাৰত এটোৱা মুণ্ডা নামৰ এজন লোকৰ ঘৰত বন্যহস্তীয়ে প্ৰৱেশ কৰি এফালৰ পৰা ঘৰ ভাঙি তহিলং কৰে এই ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰিল এটোৱা মুণ্ডাৰ ছজনীয়া পৰিয়ালটো নাহৰকটীয়াৰ উমাতৰা চাহ বাগিচাত অনুষ্ঠিত শাৰদীয় অনুষ্ঠানত অপমানিত হল কণ্ঠশিল্পী বলিন ৰহণ মঞ্চত অসমীয়া গীত গাই থাকোঁতেই উদীয়মান কণ্ঠশিল্পীগৰাকীক গীত পৰিৱেশন বন্ধ কৰিবলৈ কলে একাংশ অভব্য আচৰণ কৰা দৰ্শকে কলিয়াবৰা হাতবৰ কেন্দ্ৰীয় নাট্য সমাজ ভৱনত বংশধৰ নাটবৰ ৰত্ন বঁটা প্ৰদান পৰম্পৰাগত সাংস্কৃতিক অনুষ্ঠানৰ মঞ্চ বংশধৰৰ উদ্যোগত আয়োজিত দ্বিতীয় বাৰ্ষিক নাটবৰ নটকম শীৰ্ষক অংকীয়া নাট সমাৰোহত নৃত্যাচাৰ্য যতীন গোস্বামীলৈ এই বঁটা প্ৰদান কৰা হয় অসম সাহিত্য সভাৰ 77 সংখ্যক দ্বিবাৰ্ষিক পাঠশালা অধিৱেশনক লৈ ব্যাপক প্ৰস্তুতি 31 জানুৱাৰীৰ পৰা 4 ফেব্ৰুৱাৰীলৈকে পাঠশালাৰ ভট্টদেৱ ক্ষেত্ৰত অনুষ্ঠিত হ'ব অসম সাহিত্য সভাৰ দ্বিবাৰ্ষিক অধিৱেশন নাজিৰা উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰী সমাৰোহ প্ৰতিষ্ঠাকালৰে পৰা বৰ্তমান পৰ্যায়লৈ অধ্যয়ন কৰি যোৱা প্ৰাক্তন ছাত্ৰীসকলক একত্ৰিত কৰাৰ মানসেৰে প্ৰাক্তন শিক্ষাৰ্থী সমিতিৰ উদ্যোগত অনুষ্ঠিত হৈছে প্ৰাক্তন ছাত্ৰী সমাৰোহ ওদালগুৰি জিলাৰ কুকলাই দুই যুৱকে অমিতাৰ খেতি কৰি হৈছে স্বাৱলম্বী বিপ্লৱ ছেত্ৰী আৰু মানস পৰেলে এই কৃষি বিপ্লৱৰ জৰিয়তে আন কেইবাগৰাকীও লোক সংস্থাপন দিছে 3 বিঘা মাটিত অমিতাৰ খেতি কৰি এতিয়ালৈকে 2 লাখ টকাৰ উপাৰ্জন কৰিছে দুয়োগৰাকীয়ে মেৰাপানীৰ 1নং তৰাণীত প্ৰকৃতিপ্ৰেমী অনুপ পাটকাই গছপুলি ৰোপণ এভাৰগ্ৰীণ আছাম প্লেণ্টেশ্যনৰ সহযোগত আৰু সোণাৰু কাঞ্চন কৃষ্ণচূড়া এন জি অ'ৰ উদ্যোগত মেৰাপানীৰ 1নং তৰাণীত বৃক্ষৰোপণ কাৰ্যসূচী গ্ৰহণ কৰা হয় পূজাৰ বতৰত গুৱাহাটীত বিক্ৰী হ'ল 30 কোটি টকাৰ বিলাতী সুৰা শাৰদীয় দুৰ্গোৎসৱৰ সময়ত কেৱল গুৱাহাটীতে 30 কোটি টকাৰ সুৰা বিক্ৰী হোৱা বুলি প্ৰকাশ কৰিছে আবকাৰী আয়ুক্তালয়ে কাজিৰঙা জাতীয় অৰ্কিড উদ্যানে 9টা বৰ্ষ অতিক্ৰম কৰি ভৰি দিলে 10ম বৰ্ষত সোমবাৰে কেক কাটি 9ম বৰ্ষপূৰ্তি উদযাপন কৰে অৰ্কিড উদ্যানৰ কৰ্মচাৰীসকলে 2015 চনত প্ৰতিষ্ঠিত হৈছিল এই উদ্যানখন মৰিগাঁৱত 33 সংখ্যক মৰিগাঁও জিলা দিৱসৰ শুভাৰম্ভ কৰা হয় দুদিনীয়াকৈ উদযাপন কৰা এই দিৱসত জিলিকাব লুইটৰে পাৰ শীৰ্ষক নামাংকন কৰি মৰিগাঁও দিৱস আয়োজন কৰা হৈছে বজালিৰ পৰা দুৱাৰকালৈ যোৱা অৱস্থাত অসুস্থ হৈ পৰা তীৰ্থযাত্ৰীসকলক চিকিৎসাৰ ব্যৱস্থা কৰালে বজালিৰ ৰায়পুৰৰ এজন যুৱকে বজালিৰ ৰায়পুৰৰ অপূৰ্ব কুমাৰ ৰয় নামৰ যুৱকজনে অকলে ইখনৰ পিছত সিখন চিকিৎসালয়লৈ অসুস্থ তীৰ্থযাত্ৰীসকলক নি চিকিৎসা কৰাইছে মিস্ত্ৰীৰ যোগালী হিচাপে কাম কৰা হাতেমালিয়ে পালে ভাৰতীয় সেনাবাহিনীৰ নিযুক্তি দলগাঁৱৰ পিছপৰা অঞ্চলৰ চকৰা গাঁৱৰ একমাত্ৰ দিন হাজিৰা কৰা হাতেমালিয়ে ভাৰতীয় সেনাবাহিনীত নিযুক্তি পৰীক্ষা দি সফলতা অৰ্জন কৰে নলবাৰীৰ জনসমুদ্ৰত পৰিণত হেঙুল থিয়েটাৰৰ প্ৰেক্ষাগৃহ বিৰি নামৰ নাটকখনে খলকণি তুলিছে হেঙুল থিয়েটাৰত অসমৰ আশাৰী ভ্ৰাম্যমান নাট্য দলটোৰ বিৰি নাটখন চাই দৰ্শকসকলে সন্তোষ প্ৰকাশ কৰিছে ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলত উজলিল শিৱসাগৰৰ বেটবাৰী মৌজাৰ 4 খেলুৱৈ শেহতীয়াকৈ ভুৱনেশ্বৰত অনুষ্ঠিত পূব মণ্ডল ৰাষ্ট্ৰীয় জুনিয়ৰ এথলেটিকছ শিৱসাগৰ বেটবাৰী প্ৰতীক্ষা চেতিয়াই সোণৰ পিণ্টু বৰঠাকুৰে ৰূপৰ পাৰ্থপ্ৰতিম বুঢ়াগোহাঁই আৰু স্নিগ্ধ প্ৰতিম কৌৰে ব্ৰঞ্জৰ পদক লাভ কৰে
বলিউড ষ্টাৰ সলমান খানৰ নিৰাপত্তা বৃদ্ধি এনচিপি নেতা বাবা সিদ্দিকী গুলিয়া হত্যা কৰাৰ পাছতে বৃদ্ধি কৰা হৈছে ষ্টাৰগৰাকীৰ নিৰাপত্তা সলমান খানৰ ঘৰৰ চৌহদতো বৃদ্ধি কৰা হৈছে নিৰাপত্তা জাতীয়তাবাদী কংগ্ৰেছ দলৰ নেতা বাবা সিদ্দিকীৰ হত্যাকাণ্ডৰ তৃতীয়জন অভিযুক্ত গ্ৰেপ্তাৰ কৰা হ'ল মুম্বাই আৰক্ষী পুনেৰ পৰা গ্ৰেপ্তাৰ কৰিছে প্ৰবীণ লংকাৰ নামৰ এজন লোকক বাবা সিদ্দিকীৰ গুলীচালনাৰ ঘটনাত প্ৰবীণ লংকাৰ ষড়যন্ত্ৰকাৰী বুলি অভিযোগ উত্থাপিত হৈছে ইয়াৰ পূৰ্বে মুম্বাই আৰক্ষীয়ে শাসকীয় দলৰ নেতাগৰাকীৰ হত্যাকাণ্ডৰ লগত জড়িত দুজনক গ্ৰেপ্তাৰ কৰি আদালতত হাজিৰ কৰাইছিল ইতিমধ্যে আদালতে দুই অভিযুক্ত গুৰমাইল সিং আৰু ধৰ্মৰাজ কাশ্যপক 21 অক্টোবৰলৈকে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে আৰু ইপিনে বাবা সিদ্দিকী গুলিয়া হত্যা কৰা ঘটনাত অন্যতম অভিযুক্ত শিৱ কুমাৰ গৌতম এতিয়াও পলাতক হৈ আছে পলাতক শ্বুটাৰ গৌতমক বিচাৰি মুম্বাই আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে ইজৰাইলৰ সেনা ঘাটিত হিজবুলাৰ ড্ৰোন আক্ৰমণ এই আক্ৰমণৰ ঘটনাত 4 জন লোকৰ মৃত্যু হোৱাৰ লগতে 60 জনকৈ লোক আহত হয় ইজৰাইলৰ প্ৰতিৰক্ষা বাহিনীয়ে প্ৰকাশ কৰিছে এই তথ্য পিছৰ মহাকাশ বিজ্ঞানত সংঘটিত হৈছে নতুন ঘটনা এলন মাস্কৰ মালিকানাধীন স্পেচ এক্সৰ এটা ৰকেটে সৃষ্টি কৰিছে নতুন অভিলেখ স্পেচ এক্সৰ এটা ৰকেট বুষ্টাৰ ভাগমান সাগৰীয় প্লেটফৰ্মত অৱতৰণ কৰাৰ সলনি পুনৰ ঘূৰি আহিল লঞ্চ পেডলৈ দেওবাৰে স্পেচ এক্সে এটা ষ্টাৰশ্বিপ ৰকেট উৎক্ষেপণ কৰিছিল মহাকাশলৈ ৰকেট উৎক্ষেপণৰ মাত্ৰ কেইছেকেণ্ডমানৰ পাছতে ষ্টাৰশ্বিপ ৰকেটৰ সৈতে সংলগ্ন বুষ্টাৰ ৰকেটটো পূৰ্বে নিৰ্দিষ্ট কৰি থোৱা ভাসমান সাগৰীয় প্লেটফৰ্মৰ পৰিৱৰ্তে পুনৰ লঞ্চিং পেডলৈ ঘূৰি আহি অৱস্থান লয় ইণ্ডিগ' আৰু এয়াৰ ইণ্ডিয়াৰ বিমানত বোমা আতংক এয়াৰ ইণ্ডিয়াৰ নিউয়ৰ্ক অভিমুখী বিমানত বোমা থকাৰ ভাবুকি মুম্বাইৰ পৰা যোৱা বিমানত বোমা থকাৰ ভাবুকি জেড্ডা আৰু মাস্কট অভিমুখী বিমানত বোমা আতংক ইণ্ডিগ'ৰ দুখন বিমানত বোমা থকাৰ খবৰ বিয়পি পৰে মুম্বাইৰ পৰা উৰণৰ কিছু সময় পাছতে লাভ কৰে ভাবুকি বোমা থকা বুলি ভাবুকি লাভ কৰাৰ পাছতে এয়াৰ ইণ্ডিয়াৰ এখন বিমান দিল্লীলৈ ঘূৰাই অনা হয় তাৰ কিছু সময় পাছতে পুনৰ ইণ্ডিগ'ৰ দুখন বিমানত বোমা থকা বুলি ভাবুকি লাভ কৰে বিমান পৰিবহণ সংস্থাটোৱে বিমান দুখন আকাশমাৰ্গত থাকোঁতেই বোমা থকা বুলি ইমেইল লাভ কৰিছিল পাছত লগে লগে বিমান দুখন ঘূৰাই অনা হয় নিৰাপদ স্থানলৈ আৰু তন্নতন্নকৈ পৰীক্ষা কৰা হয় মুম্বাই আৰু হাওৰা মেইল ৰেলতো বোমা থকাৰ ভাবুকি লাভ কৰে আৰক্ষীয়ে তিতাবৰৰ বৰহোলাত পেট্ৰলৰ বাবে হাহাকাৰ গ্ৰাহকৰ বৰহোলাৰ কোনো এখন পেট্ৰল পাম্পত উপলব্ধ নাই পেট্ৰল পেট্ৰলৰ বৰ্ধিত মূল্যৰ বাবে উপলব্ধ হোৱা নাই পেট্ৰল কলা ব্যৱসায়ীয়ে এই সুযোগ গ্ৰহণ কৰি প্ৰতি লিটাৰ 20 টকা পৰ্যন্ত অতিৰিক্ত ধন সংগ্ৰহ কৰিছে সৰ্বসাধাৰণ ৰাইজৰ পৰা তিতাবৰৰ পৰিদৰ্শকগৰাকীয়ে দণ্ডাধীশৰ আদেশত বৰহোলাৰ পেট্ৰল পাম্পসমূহত অভিযান চলায় অৰ্থনীতিৰ নবেল বঁটা ঘোষণা 3 জন অৰ্থনীতিবিদলৈ নবেল বঁটা প্ৰদান কৰা হৈছে ডেৰান এছিমগ্লু চিমন জনছন আৰু জেমছ ৰবিনছনলৈ 2024ৰ অৰ্থনীতিৰ নবেল বঁটা আগবঢ়োৱা হৈছে টিয়ক চি কে বি কলেজৰ সমীপত বলি যোৱা মৃতদেহ উদ্ধাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ দ খাৱৈত উদ্ধাৰ কৰা হৈছে অচিনাক্ত মৃতদেহটো মৃতদেহটো খাৱৈত প্ৰত্যক্ষ কৰে এগৰাকী পথচাৰীয়ে ঘটনাস্থলীত টিয়ক আৰক্ষী উপস্থিত হৈ মৃতদেহটো খাৱৈৰ পৰা তুলিবলৈ যুঁজা চলাইছে এইফালে কোনো দুৰ্বৃত্ত হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে ৰাজ্যৰ 451 জন অংশকালীন শিক্ষকক বৰ্খাস্তৰ নিৰ্দেশ চাকৰি হেৰুওৱা বয় ইঞ্জিনিয়াৰিং আৰু পলিটেকনিক কলেজৰ 451 জন অংশকালীন শিক্ষকে কাৰিকৰী শিক্ষা বিভাগৰ সঞ্চালকে জাৰি কৰিছে নিৰ্দেশনা বিষয়টোত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী ভুক্তভোগী শিক্ষকসকলৰ নিযুক্তি পৰীক্ষাৰ জৰিয়তে লাভ কৰিছিল চাকৰি কেবিনেট সিদ্ধান্তৰ পাছতো নিৰ্দেশনা জাৰিক লৈ ক্ষোভ শিক্ষকসকলৰ ৰাজ্যত 15,000 কোটিৰ ট্ৰেডিং কেলেংকাৰী ট্ৰেডবল আৰু গ' মিলিয়ন এপছৰ জৰিয়তে লুণ্ঠন ৰাজপ্ৰবঞ্চকৰ বিৰুদ্ধে মহানগৰ আৰক্ষীৰ অভিযান আৰক্ষীৰ জালত 2 প্ৰবঞ্চক জয়মোদক আৰু ঋষিৰাজ গগৈ 2 প্ৰবঞ্চকৰ সহযোগীক বিচাৰি আৰক্ষী অভিযান চলাই ট্ৰেডিঙৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ সময়তে কৰিছিল পলায়ন কেইবাদিনো অফিচ বন্ধ কৰি পলায়ন কৰিছিল সোমবাৰে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা আৰু উপজাতি হাইটৰথীগৰাকীৰ জন্মস্থান ৰহাৰ সমীপৰ আহতগুৰিৰ বিভিন্ন কাৰ্যসূচীৰে উদযাপন কৰা হয় ৰসৰাজৰ 160 সংখ্যক উপজাতি বঙাইগাঁৱত উপ নিৰ্বাচনৰ পাৰ্থিত্বক লৈ অগপত সংঘাত পাৰ্থিত্বৰ দৌৰত দীপ্তিময় চৌধুৰী আৰু জিলা অগপৰ সাধাৰণ সম্পাদক শৈলেন চৰকাৰ পাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰত সাংসদ ফণীভূষণ চৌধুৰীয়ে পক্ষপাতিত্বমূলক ভূমিকা গ্ৰহণ কৰাৰ অভিযোগ তুলিছে শৈলেন চৰকাৰে আৰু ইয়াৰ সৈতে 2টা সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ সর্বোত্তম TMT লগা এইটো মাইথান স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাইথান স্টিল দেখোর 1 নম্বর নিউজ প্ল্যাটফর্ম জি নিউজ অ্যাপত থাকিব আপুনি বিচরা সকলো বিষয় খেল রাজনীতি সিনেমার পুরা স্বাস্থ্য শিক্ষা আৰু জীৱন শৈলী নিউজৰ প্ৰায় সকলো বিষয় সামৰি শ্বেয়াৰ ফৰৱাৰ্ড আৰু ছেভ একমাত্ৰ এপ য'ত 15টা ভাষাত পাব লাইভ ভিডিঅ' যি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্য নিৰূপণ কৰে আপোনাৰ নিউজ 18ৰ
News18 app download koribolai scan korok ei QR code. Korbutam TMT laga. Ei tu my thun still na hoy. Hosta hoy boss. Strong mane. My thun still. Duff can